কিমান ভয়াবহ হ'ব পাৰে আজি তাৰ প্ৰমাণ পোৱা গৈছে। আনকি মৌমাখিৰ আক্ৰমণত এজন লোকৰ মৃত্যু হৈছে। উপায়ুক্তৰ কাৰ্যালয়ত হঠাৎ এটা মৌমাখি জাকে আক্ৰমণ কৰে, তাৰ পিছত সেই কাৰ্যালয়টোত কেনে পৰিৱেশৰ সৃষ্টি হৈছে আজি আপোনালোকক আমি দেখুৱাম। আনকি এজন লোকে মৃত্যুকো সাৱটি লৈছে। জিলা আয়ুক্তৰ কাৰ্যালয় হঠাৎ হোৱা ধোৱা লাগি গ'ল। আজি মৌমাখিয়ে জিলা আয়ুক্তৰ সেই কাৰ্যালয়টো সম্পূৰ্ণৰূপে ঘেৰি ধৰে। এটা মৌমাখি বৃহৎ জাকে কাৰ্যালয় এৰি সকলো কৰ্মচাৰী পলাবলৈ ধৰে। ইজনৰ পিছত সিজন কৰ্মচাৰীক মৌমাখিয়ে আক্ৰমণ কৰে। এজন লোকৰ মৃত্যু হৈ গৈছে মৌমাখিৰ আক্ৰমণত। কোৱালিটি হোটেলৰ স্বত্বাধিকাৰী দীপক নন্দীৰ মৃত্যু হৈছে মৌমাখিৰ আক্ৰমণত। এই পৰ্যন্ত অৰ্ধশতাধিক লোক আহত হৈ তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰাবলগীয়া হৈছে। মৰিগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত এই ঘটনা সংঘটিত হৈছে। আমি এটা এটাকৈ আপোনালোকক সেই দৃশ্যসমূহ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি প্ৰথমটো দৃশ্য আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। এইটো হৈছে মৌমাখিৰ সেই বাঁহটো, যিটো বাঁহৰ পৰা এক্সক্লুচিভ ভিডিঅ'টো আমি দেখুৱাই আছোঁ, যিটো বাঁহৰ পৰা এই আক্ৰমণ আচলতে সংঘটিত কৰা হ'ল। এই বাঁহৰ পৰা মৌ গৈ ক'ত আক্ৰমণ কৰিলে দ্বিতীয়টো ভিডিঅ' দেখুৱাইছোঁ। মৌমাখি খেদিবলৈ এইদৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ধোঁৱাৰ ব্যৱহাৰ কৰা হৈছে আয়ুক্তৰ কাৰ্যালয়ত মৌমাখি খেদিবলৈ। কেওপিনে মৌমাখি এতিয়া আমি তৃতীয়টো ভিডিঅ' আপোনালোকক দেখুৱাম। আমি এটা বিশেষ মন্তব্য শুনাইছোঁ। এয়া হাস্পাতালত আমি ভিৰ দেখুৱাইছোঁ, চাওক হাস্পাতালত কি অৱস্থা হৈছে। এইসকল সকলো আহত লোক চিকিৎসালয়ত দীঘলীয়া শাৰী পাতিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। শ্বহীদ তিলক, হেমৰাং, গুণাভিৰাম অসামৰিক চিকিৎসালয়ত এতিয়া দীঘলীয়া শাৰী। অৰ্ধশতাধিক গৈছে হাস্পাতাললৈ। সকলোকে মৌমাখি আক্ৰমণ কৰিছে। তেওঁলোক আয়ুক্তৰ কাৰ্যালয়লৈ গৈছিল। আয়ুক্তৰ কাৰ্যালয়ৰ আশে পাশে কোনোবা থিয় হৈ আছিল। হঠাৎ সেই মৌমাখি জাকটোৱে আক্ৰমণ কৰে। আৰু যিটো মৌমাখি বাহ সেয়া এবাৰ দেখুৱাব খুজিছোঁ। এইটো আছিল বাঁহটো, যদি আমি ছিংগল উইণ্ডত দেখুৱাব পাৰোঁ। ইয়াত হাজাৰ হাজাৰ মৌমাখি আছিলে। এজোপা গছত মৌ বাঁহ দিছিলে, তাৰ পৰা আক্ৰমণ কৰে। হয়তো কোনোবাই শিলগুটি নিক্ষেপ কৰিব পাৰে বা কিবা এটা হ'ল, যাৰ বাবে মৌমাখিসকলে যাকে পায় তাকে কামুৰিবলৈ ধৰে। এটা মন্তব্য আছে, তাৰপিছত আমি আমাৰ সতীৰ্থ অৰূপ মৰাণৰ কাষলৈ যাম। এটা মন্তব্য আমি শুনি লৈছোঁ। আমাৰ হস্পিটেললৈ এজন পেচেণ্ট আহিছিল মৌৱে কামোৰালৈ। তেখেতৰ নাম আছিল দীপক নন্দী, এৰাউণ্ড 58 ইয়েৰ্ছ মান হ'ব। তেখেতক এই আমাৰ শ্বহীদ ভৱনৰ সন্মুখত কোৱা মতে, এটেণ্ডেণ্টে কোৱা মতে, যথেষ্ট মানুহক মৌৱে কামুৰিলে। আৰু আমি এক্সামিন কৰা যেতিয়া এক্সামিন কৰিলোঁ, এক্সামিন কৰোঁতে আমি দেখিছোঁ তেখেতৰ পালছ নাই, বিপি পোৱা নাই, হাৰ্ট ৰেট পোৱা নাই। আমি অলৰেডি ব্ৰড ডেড হিচাপে আমাৰ হস্পিটেললৈ আহিছিল। আমি তাৰ কনফাৰ্মেশ্যনৰ কাৰণে ECG এখন কৰিলোঁ। ECG কৰাৰ পিছত ECG ফ্লেটেনিং আহিছে আৰু আমি পেচেণ্ট তেখেতক ব্ৰড ডেড হিচাপে ঘোষণা কৰিলোঁ। তেখেতক মৌৱে মানে ইমান ছিভিয়াৰলি খাইছে, খুব সম্ভৱ সেই মৌৱে কামোৰাৰ ফলতে ছিভিয়াৰ পেইন হ'ল। পেইনৰ ফলত বেলেগ বেলেগ আনুষাংগিক হ'ল চাগে, নিউৰজেনিক চকতো যাব পাৰে, কাৰ্ডিয়াক চকতো যাব পাৰে, সেইটো হৈ তেখেত খুব সম্ভৱ ঢুকাইছে। আৰু আমি অলৰেডি তেখেতক ব্ৰড ডেড হিচাপে ঘোষণা কৰিছোঁ। আগতে নাই মৌৱে কামোৰা কেছ আমি পায়ে থাকোঁ প্ৰায়, কিন্তু ইমান ছিভিয়াৰলি মৌৱে কামোৰা তেনেকুৱা খুব কমেই পোৱা যায়। আৰু মৌৱে কামুৰিলে সাধাৰণতে ভালেই হয়, কিন্তু ইমান ছিভিয়াৰলি কামুৰিছে গোটেই দেহত, মুখৰ পৰা আৰম্ভ কৰি গোটেই চেষ্টত, তাৰপিছত এবডমেনৰ ৱালত যিমান আছে জেগাত, তাত কোনো জেগা বাকী নাই। গোটেইতে মানে মৌৰ যিবিলাক বাইট মাৰ্ক থাকে, সেই মাৰ্কবিলাক আমি প্ৰত্যক্ষ কৰিছোঁ। মই সেই ৰাতিপুৱা সেই অফিচলৈকে আহোঁতে মানে এজাকমান মৌ মানে আমাৰ DC অফিচৰ সন্মুখত সেইখিনি এনেকৈ ঘূৰি আহিলোঁ।
তারপর যেটা মহখিনি এনেকুৱাকে মোক আগ্রহীছে মানে তারপর হেৰি কৰিলো জেকেট খুলিল ঘুরাই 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 তারপর আহিছো হেৰিলৈকে দৌড়ি গৈ এন এস এম অফিসত সোমালো তারপর আহি সুপার গুৱাহাটী আছিলে তেওঁ সেই চেনিটাইজার দিলে খান্দি দিলে তারপর ফার্মাসিত গলো গৈ বোলো আকৌ এতিয়া হস্পিটেলকে আহিছো কৰোণাৰ মোৰ ছোৱালীজনী কামুৰিব আছে এয়া মহে এয়া মহে ইমান অসুবিধা কৰে গছজোপা কাটি দিলেই হ'ল কিয় ৰাখিব প্ৰশাসনে কি চাই আছে গোটেই প্ৰশাসনৰ ওপৰতে পৰে চকুত থানাৰ বেক চাইডত তাত আমাৰ আছো কাৰ্যালয় আছে আছো মানুহখিনি তাতে থাকে আমাৰবোৰ এই কাটি দিব পৰা নাই যাবা গছ হা ইমান মানুহ মাৰি আছে যে পৰিয়াল মই নিজে বাচি আহিছোঁ আজিৰ সময়ত টিউশ্যন দিব মোৰ ছোৱালীজনী এনে কামুৰিব ওলাইছে আজি এইটো ঘটনা মধুৰা ক'ত গৈছিল ৰাতিপুৱা মধু বজাৰ দিব গৈছে ঘৰৰ পৰা কাম পাৰ্টিক পেমেণ্ট দি পেলাই ঘৰত যাবলৈ সময়ত এইটো ঘটনা কৰিছে কোনে সহ্য কৰিব এইবিলাক বস্তু বোলো সদায় কৰে এইবিলাক এভেকশ্যন কৰিবলৈ কাটি দিব লাগে প্ৰশাসনে এনে চাব লাগে ক'ত কি হৈ আছে টাউনত এনেতো চব চিনি পায় প্ৰশাসনে ক'ত কি হৈছে সাধাৰণ ঘটি এটা বহে সেইটো এভেকশ্যন কৰি দিয়ে সেইটো এভেকশ্যন কাটি দিব পৰা নাই আমাৰ হস্পিটেল আমি এবাৰ সতীৰ্থ অৰূপ মৰাঙৰ সৈতে আমি সংযোগ স্থাপন কৰিছোঁ অৰূপ মৰাং মই আপোনাৰ কাষলৈ আহিছোঁ হয়তো এনেধৰণৰ ঘটনা পূৰ্বে সংঘটিত হোৱা নাছিল যে এজন লোকৰ মৃত্যু পৰ্যন্ত হৈ গৈছে অৰূপ মৌমাখি আচলতে বহুতে ভাবে যে মৌমাখিয়ে বিশেষ আক্ৰমণ কৰি বিশেষভাৱে ক্ষতি কৰিব নোৱাৰে কিন্তু এটা ডাঙৰ খবৰ আহি পৰিছে যে মৰিগাঁও জিলাৰ জিলা আয়ুক্তৰ যিটো কাৰ্যালয় আছিল কাৰ্যালয়ত হঠাৎ মৌমাখিয়ে এনেদৰে আক্ৰমণ কৰে আক্ৰমণ কৰাৰ ফলত এগৰাকী ব্যক্তিৰ মৌমাখিৰ আক্ৰমণৰ ফলত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে লগতে 50 অৰ্থাৎ অৰ্ধ শতাধিক মানুহ হঠাৎ তেওঁলোকে চিকিৎসালয়ত তেওঁলোকে ভৰ্তি হ'ব লগা হৈছে আমি দেখুৱাই আছোঁ আমাৰ ওচৰত বহুকেইটা ভিজুৱেলছ আহি আছে আমি ভিজুৱেলছখিনি আপোনালোকক ক্ৰমাগতভাৱে এটা এটাকৈ দেখুৱাই যাম কিন্তু সদ্যহতে আমাৰ ওচৰত 3 ভিজুৱেলছ আহি পৰিছে আমি ভিজুৱেলছকেইটা দেখুৱাম কিন্তু তাৰ পূৰ্বে জনাইছোঁ যে মৰিগাঁৱৰ যি কাণ্ড আছিল মৰিগাঁও আচলতে জিলা আয়ুক্তৰ কাৰ্যালয়ত যেনেদৰে মৌমাখি আক্ৰমণ কৰিলে তাৰ ফলত ইতিমধ্যে দীপক নন্দী নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে তেওঁক হাস্পাতাললৈ নিয়া হৈছিল কালি নিশা হাস্পাতাললৈ নিয়াৰ পাছত আজি পুৱাৰ ভাগত চিকিৎসকে ব্যক্তিগৰাকীক মৃত ঘোষণা কৰিছে আনকি পুৱাৰ ভাগৰ পৰা যিটো জিলা আয়ুক্তৰ যি কাৰ্যালয় আছিল জিলা আয়ুক্তৰ কাৰ্যালয়লৈ বিভিন্ন লোক তেওঁলোকে গৈছিল তাৰ উপৰি তাত বিভিন্ন কৰ্মচাৰীয়ে তাত তেওঁলোকে কাম কৰি আছিল কাম কৰি থকাৰ মাজতে হঠাৎ গোটেই যিটো কাৰ্যালয় আছিল কাৰ্যালয়টো সমগ্ৰ মৌমাখিয়ে ঘেৰি ধৰাৰ পিছত এজন এজনকৈ মানুহবিলাকে তাত খোৱা দোৱালৈকে তেওঁলোকে কাৰ্যালয়টো এৰি যাবৰ কাৰণে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় লগে লগে বিভিন্ন লোকৰ মাজত খেদা খেদি দৌৰা দৌৰি আৰম্ভ হয় আমাৰ ওচৰত বহুকেইটা ভিজুৱেলছ আছে আমি প্ৰথমতে আপোনালোকক প্ৰথম ভিজুৱেলটো দেখুৱাবলৈ চেষ্টা কৰিম আচলতে এটা ভিজুৱেলছ আহি আছে আমাৰ এইটো হৈছে প্ৰথম ভিজুৱেল আপোনালোকে দেখিছে যিটো কাৰ্যালয় আছিল কাৰ্যালয়টোৰ এইটো কাষৰে এজোপা প্ৰকাণ্ড গছ আছিল প্ৰকাণ্ড গছত এটা বৃহৎ মৌবাহ আপোনালোকে হয়তো দেখি আছে যে কিমান ডাঙৰ এটা বৃহৎ মৌবাহ হ'ব লাগিব আৰু হয়তো এই মৌবাহৰ পৰা হাজাৰ হাজাৰ লাখ লাখ মৌমাখি আপোনালোকে হয়তো দেখিছে এনেধৰণৰ ইমান ডাঙৰ মৌমাখি মৌবাহ হয়তো অসমত খুব সাধাৰণভাৱে দেখা পোৱা নাযায় আৰু এনে এটা মৌমাখিয়ে মৌবাহে জিলা আয়ুক্তৰ যিটো কাৰ্যালয় আছিল কাৰ্যালয়ৰ কাষৰ গছত আছিল আৰু এই মৌবাহটোৰ পৰা তেওঁলোক হাজাৰ হাজাৰ লাখ লাখ মৌমাখিয়ে উৰি আহি জিলা আয়ুক্তৰ যিটো কাৰ্যালয় আছিল কাৰ্যালয়টো তেওঁলোকে ঘেৰি ধৰে আৰু ঘেৰি ধৰাৰ পিছতে খোৱা দোৱা পৰিৱেশৰ সৃষ্টি হয় আচলতে আজিৰ ঘটনা নহয় এই যিটো মৌমাখিৰ আক্ৰমণ ক্ৰমাগতভাৱে কালিৰ দিনটোৰ পৰা হৈ আছিল আৰু কালিৰ দিনটোৰ পৰা হৈ থকাৰ পিছত নিশাৰ ভাগলৈ এগৰাকী ব্যক্তি অতি জটিলভাৱে এগৰাকী ব্যক্তি মৌমাখিৰ আক্ৰমণৰ পিছত তেওঁ স্বাস্থ্য অধিক অৱনতি হৈ পৰে আৰু স্বাস্থ্য অধিক অৱনতি হোৱাৰ কাৰণে ব্যক্তিগৰাকীক ততাতৈয়াকৈ জিলা যিগৰাকী অসামৰিক চিকিৎসালয় আছিল অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দীপক নন্দী নামৰ ব্যক্তিগৰাকী কিন্তু সেই ব্যক্তিগৰাকী পুৱাৰ ভাগত চিকিৎসকে জনায় যে ব্যক্তিগৰাকীৰ ইতিমধ্যে মৌমাখিৰ আক্ৰমণত মৃত্যু হৈছে বুলি জনায় আমি আৰু কিছুমান মন্তব্য আছে আৰু কিছুমান ভিজুৱেলছ আছে আমি দেখুৱাই আছোঁ এইটো এটা হৈছে ভিজুৱেলছ যিটো মৌবাহ আছিল মৌবাহটো এনেদৰে মৌখিনি খেদিবৰ কাৰণে এনেদৰে ধোঁৱাৰ ব্যৱস্থা কৰিছে এই দেখিছে জিলা প্ৰশাসনৰ ফালৰ পৰা তেনেদৰে ধোঁৱা নিৰ্গত কৰিছে যিজোপা গছত আচলতে প্ৰকাণ্ড মৌবাহটো আছিল মৌবাহটোক তাৰ পৰা আঁতৰাবৰ কাৰণে আচলতে কৰ্মচাৰীসকলে বা যিসকল সাধাৰণ জনতা আছে সেই বাটেৰে তেওঁলোকে অহা যোৱা কৰিবৰ কাৰণে যাতে সুচল হয় বা ভৱিষ্যতে যাতে মৌৰ বাহৰ পৰা আক্ৰমণাত্মকভাৱে তেনেদৰে মৌ উৰি অহা বা কামোৰাৰ ফলত যাতে আৰু যাতে ব্যাঘাত নজন্মে তাৰ বাবে এনেদৰে জিলা প্ৰশাসনৰ ফালৰ পৰা এনেদৰে ধোঁৱাৰ ব্যৱস্থা কৰিছে আমি দেখুৱাই আছোঁ অসম লাইভ 24 আৰু NB News দৰ্শকসকলক আচলতে পুৱাৰ ভাগৰ পৰা আমালৈ বিভিন্ন খবৰ আহিছিল বিভিন্ন খবৰ আমি প্ৰচাৰ কৰি আছিলোঁ কিন্তু তাৰ মাজতে হঠাৎ মৰিগাঁৱৰ পৰা আহিল এটা খবৰ আৰু খবৰটো এইটো কাৰণে ডাঙৰ বুলি কৈছোঁ মৌমাখিৰ আক্ৰমণত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে সকলোতকৈ ডাঙৰ কথা এইটোৱেই যে মৌমাখিৰ আক্ৰমণত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে তাৰ লগতে 50 অধিক লোকক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমাৰ ওচৰত আৰু এটা ভিজুৱেলছ আছে আমি
সেই ভিজুৱেলছটো আপোনালোকক দেখুৱাই আছোঁ, সেই ভিজুৱেলছটো মই আপোনালোকক দেখুৱাই আছোঁ। কিন্তু তাৰ পূৰ্বে মই আমাৰ আই টি টীমক জনাইছোঁ যে ভিজুৱেলছটো আমি আকৌবাৰ দেখুৱাবৰ কাৰণে আমি পুনৰ যাম। কিন্তু তাৰ পূৰ্বে জনাই আছোঁ যে মৰিগাঁৱত সংঘটিত হৈছে এটা কাণ্ড, যিটো কাণ্ড আমি ইতিমধ্যে আপোনালোকক প্ৰচাৰ কৰি আছোঁ। জনাই আছোঁ যে মৌমাখিয়ে কেনেদৰে আক্ৰমণ কৰি এগৰাকী ব্যক্তিয়ে মৃত্যুক সাৱটি ল'বলগা হৈছে, আৰু মৃত্যুক সাৱটি লোৱাৰ লগতে 50 জনতকৈ অধিক লোকে ইতিমধ্যে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আমাৰ ওচৰত বহুকেইটা আপডেটছ আহি আছে সেই ঘটনাৰ সম্পৰ্কত। আমি গোটেইখিনি আপডেটছ আপোনালোকক পৰৱৰ্তী পৰ্যায়ত ক্ৰমান্বয়ে এটাৰ পিছত এটা আপডেটছ দি যাম যে ইয়াৰ পিছৰ পৰ্যায়ত কি হ'ল, মৌমাহটো কি হ'ল, সমগ্ৰ ঘটনা জনাই আছোঁ। কিন্তু সদ্যহতে আমি জনাইছোঁ যে এগৰাকী ব্যক্তিৰ মৌৰ আক্ৰমণত মৃত্যু হৈছে। আৰু অন্য এটা ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছোঁ, এইটো এটা অন্য ভিজুৱেলছ। এনেদৰে মৌ আক্ৰমণত দেখিছে আপোনালোকে, যি ক'লোঁ যে 50 জনকৈ অধিক লোকে ইতিমধ্যে তেওঁলোকৰ মাজত হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হৈছে। এই আপোনালোকে দেখিছে জিলা আয়ুক্তৰ যিটো মুখ্য কাৰ্যালয় আছিল, এয়া শ্বহীদ তিলক হেমৰাম গুণাভিৰাম যিটো চিকিৎসালয় আছিল, চিকিৎসালয়ত 50 জনৰো অধিক লোক ইতিমধ্যে চিকিৎসাধীন হৈ আছে মৌৰ আক্ৰমণত। আপোনালোকে ভাবিব পাৰে এয়া অন্য হয়তো বেমাৰ বা অন্য ধৰণৰ ফ্লুৰ কাৰণে হ'ব পাৰে, তেনেকুৱা নহয়। সাধাৰণতে মৌৰ যিবিলাকক মৌ দেখাৰ লগে লগে বহুলোকে মৌক সাধাৰণভাৱে লয়, কিন্তু মৌমাখিৰ আক্ৰমণত এগৰাকীৰ মৃত্যু হোৱাৰ লগতে 50 জনতকৈ অধিক লোকৰ চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছে। এতিয়া মৰিগাঁৱৰ যিটো জিলা আয়ুক্তৰ কাৰ্যালয়, তাত বৰ্তমান হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। আমি ফুল প্লেটছ জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ যদি ফুল প্লেটছ আছে, ফুল প্লেটছখিনি পুনৰ লগাওক।